নমস্কার বন্ধুসকল, এই মুহূর্তত লৈ আহিছোঁ আপোনালোকৰ কাৰণে এটা বিগ ব্ৰেকিং নিউজ। আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা সকলোকে চাই থাকিব। এই মুহূৰ্তত আপোনালোকৰ কাৰণে লৈ আছোঁ এই খবৰটো। শুনাৰ পিছত আপোনালোকৰ চকু পিছফালে ঘূৰাই যাব পাৰে এনেকুৱা এটা পৰিস্থিতিত আজি মই একদম 4টা বজাত উঠিবলগীয়া হৈছে। আপোনালোকে ভিডিঅ'টো চাই থাকিব, স্কিপ নকৰাকৈ চাই থাকিব। আপোনালোকে যদি এই ভিডিঅ'টো স্কিপ কৰি চায় তেতিয়া একো বুজিব নোৱাৰিব। ইয়াৰ গুৰুত্বপূৰ্ণ কাহিনী এটা আছে, ইয়াৰ একদম গুৰুত্বপূৰ্ণ। ৰাতিপুৱা 4টা বজাত উঠি আপোনালোকক এই ভয়ানক অতি গুৰুত্বপূৰ্ণ খবৰটো দিয়াৰ কাৰণে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। বেল আইকনটো লগত থকা বেলা ভাল ভাল খবৰ আপোনালোকক দি থাকিব পাৰোঁ। তো গাইজ, প্লিজ ছাপোৰ্ট মি। মই সদায় আপোনালোকক এনেকৈ থাকিব বিচাৰোঁ, সদায় আপোনালোকক মই এনেকৈ ভাল ভাল খবৰ দিব বিচাৰোঁ। আপোনালোকে এই মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নেযাব, সকলোকে চাব, তেতিয়া আপোনালোকে গম পাব। আৰু শেষ আমাৰ আৰম্ভণিৰ পৰা শেষলৈকে চোৱাৰ কাৰণে প্ৰথমতে পোনপ্ৰথমতে আপোনাক কি কৰিব লাগিব মই সেইটো কথা আপোনালোকক কৈ দিছোঁ। আপোনালোকে পোনপ্ৰথমতে ক'ত ৰখি আছে সেইটোহে বিশেষ কথা। আপোনালোকে যদি থিয় হৈ আছে তেতিয়াহ'লে মই আপোনালোকক হাতযোৰ কৰিছোঁ, প্লিজ আপোনালোকে এখন চকী বা বহিবলৈ কিবা আছে তেতিয়াহ'লে এই বিছনাত বা চকী এখন লৈ আপোনালোকে ধুনীয়াকৈ বহক আৰু বহি মেলি ধুনীয়াকৈ শান্তভাৱে এই ভিডিঅ'টো, এই খবৰটো আপোনালোকে চাওক। কাৰণ এই খবৰটো শুনাৰ পিছত আপোনাৰ মাথা ঘূৰি আপুনি মাটিত বাগৰি যাব। মোৰ মতে আপোনালোকৰ এই খবৰটো শুনিলে আপোনালোকৰ মাথা ঘূৰি একদম বাগৰি যাব যে এই ৰাতিপুৱা 4টা বজাৰ খবৰত আজি কি এনেকুৱা কথা আছে যে আপোনালোকে শুনিলে মাথা ঘূৰাই মাটিত বাগৰি পৰি যোৱাৰ চাঞ্চ আছে। তো গতিকে আপোনালোকক মই ৰিস্ক ল'ব নোৱাৰোঁ, প্লিজ আপোনালোকে এখন ধুনীয়া জেগাত বহি লওক, তাৰপিছত মোৰ এই খবৰখিনি ভালকৈ শুনি লওক। তো আজিৰ খবৰটো পৰা নাই গোটেই ৰাতিটো, কিয় আজি মই গোটেই ৰাতিটো কিয় হ'ব পৰা নাই আমাৰ এই। আৰু এক নম্বৰ কথাটো হ'ল, মই যে আজি গোটেই ৰাতিটো হ'ব পৰা নাই, এক নম্বৰ হ'ব নোৱাৰাৰ কাৰণটো হ'ল এই চাহপাত বাগিচাখন। এই চাহপাত বাগিচাখনত এতিয়া কথাটো হ'ল, এই চাহপাত বাগিচাখনে মোক কি কৰিলে, এনেকুৱা কি কৰিলে যে এই চাহপাত বাগিচাখনে মোক, মই গোটেই ৰাতিটো শুব পৰা নাই, গোটেই ৰাতিটো মই এই চাহপাত বাগিচাখনৰ কথাহে ভাবি আছিলোঁ। কেলে মানে কিয় এনেকুৱা হ'ল, মানে আপোনালোকে সেইটোৱে ভাবিছে যে চাহপাত বাগিচাখনেনো তোমাক কি কৰিলে তুমি গোটেই ৰাতি শুব পৰা নাই। এক নম্বৰ কথা আচলতে এইটোৱে হ'ল যে এই চাহপাত বাগিচাখনেনো আপোনাক কি কৰিলে গোটেই ৰাতিটো আপুনি শুব পৰা নাই। তো আহক আমি জানি লওঁ এই চাহপাত বাগিচাখনে মোক আজি গোটেই ৰাতিটো কি কৰিলে মই শুব পৰা নাই। এই চাহপাত বাগিচাখনে এক নম্বৰ কথাটো হ'ল, আজি মোক মানে গোটেই ৰাতিটো ইমানে আমনি কৰিছে, ইমানে আমনি কৰিছে যে মই আজি জীৱনত প্ৰথমবাৰ ইমানে আমনি পাইছোঁ মই শুব। এতিয়া আপোনালোকে ভাবিছে চাহপাত বাগিচাখনে ন আপোনাক কেনেকৈ আমনি কৰিব পাৰে, এইটোনো কেনেকুৱা কথা হ'ল আকৌ। হয়, এতিয়া মই হ'লেও আপোনালোকক ক'ম এখন চাহপাত বাগিচাখনে মানুহক কেনেকৈ আমনি কৰিব পাৰে ন। আপোনালোকৰ মনত নিশ্চয় কোশ্চেন এটা জাগিছে চাগে, মই গম পাওঁ। কাৰণ এই কোশ্চেনটো বেলেগে যদি এই নিউজটো দিয়া হ'লে মোৰ মনত এটা এই কোশ্চেনটো, গতিকে মই আপোনালোকৰ এই সেইটো কনফিউজটো আপোনালোকক মই ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ। আচলতে চাহপাত বাগিচাখনে মোক মোৰ ঘৰত গৈ আমনি কৰা নাই। ইয়াত মই এটা ভিডিঅ' বনাইছিলোঁ, ইয়াত ইমানে ধুনীয়া ধুনীয়া কিবা কিবি আহে আৰু দেই, মানে নকওঁ আৰু দেই। গতিকে এই চাহপাত বাগিচাখনে মোক তাত গৈ আমনি কৰা নাই। আমনি কৰিছে কোনে গম পায়, পোৱালি একদম 100জনীমান আহিছে, ইয়াত একদম ধুনীয়া ধুনীয়া 100জনীমান ছোৱালী আহিছিলে এই চাহপাত বাগিচাখনত। আৰু এই ধুনীয়া ধুনীয়া ছোৱালীবোৰে, এই চাহপাত বাগিচাখনত অহা ধুনীয়া ধুনীয়া ছোৱালীবোৰে হেনো মোক আমনি কৰিছিলে। আচলতে এই চাহপাত বাগিচাখনে মোক আমনি কৰা নাই, এই চাহপাত বাগিচাখনত আজি একদম আজি ৰাতি হেনো ইয়াত ধুনীয়া ধুনীয়া ছোৱালী আহিছিলে 100জনী। এই 100জনী ছোৱালীয়ে মোক আমনি কৰিছিলে। এই ছোৱালীকেইজনীয়ে ইমান ধুনীয়া নহয়, ইমান ধুনীয়া নহয়, বিশ্বাস কৰিছোঁ মোক যে গোটেই ৰাতি শুব দিয়া নাই, মানে ইমান ধুনীয়া নহয়, বিশ্বাস কৰিছোঁ মোক যে গোটেই ৰাতি শুব দিয়া নাই, মানে কৈছোঁ নহয়, মানে ইহঁতক হেনো মোক ফুৰাব লাগে এই
চাপাত বাগিচাখনত ইয়াত হেনু কি কি আছে সকলোবিলাক এই চাপাত বাগিচাখনত কি কি আছে সকলোখিনি মানে ইহঁতক মোক দেখুৱাই দিব লাগে সেইকাৰণে ইহঁতে মানে মোক সপোনত গৈ বিয়া বুলি কৈছে ডাইৰেক্টলি নহয় আৰু দেই মানে সপোনত গৈ আহোঁ বুলি কৈছে দেই আৰু তেতিয়া মোৰ যেতিয়া মই দেখিলোঁ যেতিয়া মই সপোনত চালোঁ ইয়াত হেনো বিৰাট ধুনীয়া ধুনীয়া ছোৱালী এশজনীমান আছে তেতিয়া বোলো ডেকা ল'ৰা ক'ত হ'ব ন আপোনালোকেতো এইটো গম পায় ন সেইকাৰণে মই আকৌ শুব পৰা নাই গোটেই ৰাতিটো শুব পৰা নাই মানে কেতিয়া তাত পাম কেতিয়া তাত পাম মানে ৰাতিপুৱা কৈছোঁ নাই এই মানে কেতিয়া চাপাত বাগি ধৰণত মই উপস্থিত হ'ম তাকে ভাবি আজি মই একদম মানে চাৰিটা বজালৈকে মানে শুব পৰা নাই দেই সঁচাকৈ এই ছোৱালীকেইজনীৰ মানে সপোনত দেখিছোঁ যে বিৰাট ধুনীয়া ধুনীয়া ছোৱালী যে এশজনীমান মোৰ ফিলিংছটো আৰু মানে কিবা হৈ গ'ল দেই মই ভাবিছোঁ ৱাহ আজি কাম হ'ব আৰু দেই আজি সেইজনীমান পঠান ঠিকনা নাই আৰু দেই সিহঁতক গোটেইখিনিকে মানে মোক ফুৰাব লাগে তো আজিতো পঠিবই ন সেইবুলি আকৌ গোটেই টোপনি অহা নাছিলে কিন্তু নাই মই সপোনতহে দেখিছিলোঁ ন দ্বিতীয়টো নহয় মই আচলতে মোৰ লগত এইটো বহুত ধোকা হ'ল দেই সেইটোৱে বিচাৰিছোঁ আপোনালোকে যদি কেতিয়াবা সপোনত ইমান মোৰ নিচিনাকৈ সুন্দৰ সুন্দৰ ছোৱালী চায় তেতিয়াহ'লে এই সপোনটো আপুনি একদম মাইণ্ডৰ পৰা ছাইড কৰি আপুনি ধুনীয়াকৈ শুই থকাটোৱে ভাল হ'ব কাৰণ চাওক আজি মোৰ যিখন অৱস্থা হৈছে মই গোটেই ৰাতি শুব পৰা নাই সপোনত এই চাপাত বাগিচাখনত পাইছিলোঁ মই দিঠকত ভাবিছিলোঁ আজি আহি ইহঁতক লগ পাম আৰু ইহঁতক কেইজনীক মানে মনৰ কথা খুলি ক'ম আৰু পঠাম ন কিন্তু কথাটো হ'ল কি হ'ল একেবাৰে উল্টা হ'ল কথাটো মই আজি আহিলোঁ কিন্তু আজি ইয়াত কাকো নেপালোঁ লগ এক কাকো নেপালোঁ কৈছোঁ নহয় মোৰ মানে মোৰ লগত ধোকা হ'ল গতিকে মই যি ঠগ খালোঁ খালোঁ মই সেইটোৱে আপোনালোকক সতৰ্ক কৰি দিব বিচাৰিছোঁ যে আপোনালোকে যাতে মোৰ নিচিনাকৈ নেক্সটত যাতে একো যাতে ঠগ নাখায় সেইকাৰণে মই আজিৰ খবৰটো আপোনালোকক দি দিলোঁ তো খবৰটো কেনেকুৱা লাগিলে আপোনালোকক যদি ভাল লাগিছে নিশ্চয় শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবই ন সেইটোতো মই জানো আৰু যদি ছাবস্ক্ৰাইব কৰি দিছা তেতিয়াহ'লে মৰমত এটা চুমাহে দিছোঁ অঁ তো আজিৰ খবৰখিনি ইমানখিনিয়ে বাছ আজি হৈ গ'ল আজি মই বহুত ঠগ খালোঁ মুঠতে দেই গতিকে নেক্সটত যাতে এনেকুৱা নহয় এইখিনিয়ে আপোনালোকৰ লগত যাতে এনেকুৱা নহয় মই সেইকাৰণে আপোনালোকক এই ৰাতিপুৱা খবৰটো আপোনালোকক দিলোঁ দেই বাছ ইমানখিনিয়ে তো এতিয়া ডিছমিচ ন এতিয়া গৈ থাকোঁ ঘৰলৈ আজি আহিলোঁ একদম 4টা বজাত শুই উঠি আহিলোঁ কিন্তু একো লগ নাপালোঁ এতিয়া লাহে লাহে গৈ থাকোঁ ঘৰত দেই